হেল্ল' এভৰি ওৱান ৱেলকাম টু আৰ ইউটিউব চেনেল বিদ্যাৰ্থী আছাম তো আজিৰ ভিডিঅ'ত আমি ডিছকাছ কৰিম ছাইন্সৰ চেপ্তাৰ ফাইভ মৌলৰ পৰ্যাবিত্ত শ্ৰেণীবিভাজন সেই চেপ্তাৰটোৰ ইম্পৰ্টেণ্ট এম চি কিউখিনি চ' ভিডিঅ'টো শেষলৈকে চাবা খুবেই এটা ইম্পৰ্টেণ্ট ভিডিঅ' হয় তোমালোকৰ কাৰণে এণ্ড আমি ষ্টাৰ্ট কৰোঁ প্ৰথম কুৱেশ্যনটোৰ পৰা যে ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটো কি আছে এন এটম হেজ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন টু এইট টু টু উইচ ওৱান অৱ দ্য ফলয়িং এলিমেণ্টছ উইড বি কেমিকেলি চিমিলাৰ এটা পৰমাণুৰ ইলেক্ট্ৰনীয় বিন্যাস টু এইট টু তলৰ কোনটো মৌলৰ সৈতে ইয়াৰ ৰাসায়নিক মিল আছে তো যিহেতু ইয়াত আমি দেখা পাইছোঁ যে শেষৰ যিটো অক্ষত ইলেক্ট্ৰনৰ সংখ্যা কিমান আছে বা যুঁজক ইলেক্ট্ৰন আছে দুটা তো গতিকে ইয়াৰ সঠিক উত্তৰটো হ'ব কেলচিয়াম কাৰণ কেলচিয়ামৰ ইলেক্ট্ৰনীয় বিন্যাস কি হয় টু ডট এইট ডট এইট ডট টু ত' যিহেতু ইয়াতো দুটা থাকে বেলেন্স ইলেক্ট্রন বা যুজক ইলেকট্রনের সংখ্যা তো ইয়ার সঠিক উত্তর হব ক্যালসিয়াম ঠিক আছে আমার নেক্সট কুয়েশনটা হল কুয়েশন নম্বর টু উইচ এলিমেন্টস হেজ টু এজ মেনি ইলেকট্রনস এন ইটস সেকেন্ড শেল এজ ইন ইটস ফার্স্ট শেল কোন মৌলর দ্বিতীয় কক্ষত প্রথম কক্ষর দুগুণ ইলেকট্রন আছে তো ইয়ার আমার সঠিক উত্তর হব অপশন বি কার্বন কারণ কার্বনৰ জানু যে আমি পারমাণবিক সংখ্যা কিমান হয় 6 তো যাক আমি কেন লিখিব পড়ে ইলেকট্রনীয় যদি বিন্যাস আমি লিখু হেতু হব টু কমা ফোর তো যেহেতু ইয়াৰ প্ৰথম কক্ষৰ তুলনায় তৃতীয় কক্ষত কি আছে দুগুণ ইলেক্ট্ৰন আছে তো আমাৰ সঠিক উত্তৰ হব সি কার্বন ঠিক আছে আমাৰ নেক্সট কুয়েশনটা হল কোৱেশ্চন নম্বৰ 3 নাম্বার অফ ভার্টিক্যাল কলমস ইন দ্য মডার্ন পিডিক টেবল মানে আধুনিক পর্যাব্ত তালিকাত থকা থিয় স্তম্ভৰ সংখ্যা কিমান ত' আমি জানো যে আধুনিক পৰ্যবৃত্ত তালিকাত কি আছে আমাৰ স্তম্ভৰ সংখ্যা ওঠৰ আৰু যদি আমাৰ আহে পৰ্যায় কিমানটা সেইটো হ'ব ছেভেন ঠিকে আছে ত' ইয়াৰ আমাৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি এইটিন যি আমাৰ স্তম্ভৰ সংখ্যা অৰ্থাৎ ভাৰ্টিকেল কলমছ ঠিকে আছে আমাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নাম্বাৰ ফ'ৰ যে মৌল এক্সে এক্স চি এল টু সংকেতৰ ক্লোৰাইড গঠন কৰে ই উচ্চ গণনাংকৰ এটা গোটা পদাৰ্থ মৌল এক্সৰ এক্স কোনটোৰ সৈতে একোটা বৰ্গতে থকাৰ সম্ভাৱনা আটাইতকৈ বেছি তো ইয়াৰ আমাৰ সঠিক উত্তৰটো হ'ব অপশ্যন টু মেগনেছিয়াম ঠিক আছে কাৰণ ইয়াত আমাৰ কি গঠন কৰিছে এক্স চি এল টু কাৰণ আমি জানো যে মেগনেছিয়াম ক্ল'ৰিন ক্ল'ৰাইডৰ যেতিয়া সংকেতটো হয় তেতিয়া কি হয় মেগনেছিয়াম ক্ল'ৰাইড বা এম জি চি এল টু ঠিক আছে তো ইয়াৰো আমাৰ সঠিক উত্তৰটো কি হ'ব এম জি মানে মেগনেছিয়াম ঠিক আছে আমাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ ফাইভ মৌলৰ পৰ্যবৃত্ত তালিকাৰ পৰ্যায় এটাত বাওঁফালৰ পৰা সুফাললৈ পাৰমাণৱিক ব্যাসাৰ্ধ ক্ৰমান্বয়ে আমি যিহেতু জানো যে আধুনিক পৰ্যবৃত্ত তালিকাত কি হয় যদি আমি বাওঁফালত পৰা সুফাললৈ যদি আমি এটা পৰ্যায়ত গৈ থাকোঁ তেতিয়া আমি কি পাওঁ যিখিনি আমি মৌল আমি বাওঁফালৰ পৰা সুফাললৈ পাম তাৰ কি হয় পাৰমাণৱিক ব্যাসাৰ্ধ ক্ৰমান্বয়ে কমি আহি থাকে ঠিক আছে বা আমি ইয়াক এনেকৈও ক'ব পাৰোঁ যে যি আমাৰ পাৰমাণৱিক যিটো আমাৰ চাইজ থাকে চাইজ বা আকাৰ পাৰমাণৱিক আকাৰো কি হয় সৰু হৈ গৈ থাকে ঠিক আছে ত' আমাৰ ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন চি কমে ডিক্ৰিজ আমাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নাম্বাৰ ছিক্স তলৰ কোনটো ডবেৰেইনৰ ট্ৰায়ড হ'ব তো আমি যিহেতু আমি ডবেৰেইনৰ ট্ৰাইড যিকেইটা আছে তিনিটা আমাৰ ট্ৰাইত দিয়া আছে কিতাপত ত' সেই তিনিওটা টায়ত তোমালোকে মনত ৰাখিব লাগিব তো ইয়াৰ আমাৰ সঠিক উত্তৰটো হ'ব অপশ্যন ডি আৰু এটা বস্তু আমি ই কৰিব লাগিব যে ইয়াত কেলছিয়াম ষ্ট্ৰটিনাম আৰু বেৰিয়াম ইয়াৰ পজিশনক কেটা চাব যে কোনটো যে কেতিয়াবা কি দিয়া থাকে বেৰিয়াম যেনেকৈ অপশ্যন এ কি দিয়া আছে বেৰিয়ামটো আগত আছে একেকেইটা মোলৈ দিয়া আছে কিন্তু ইয়াৰ পজিশ্যনখিনি অলপ বেলেগ বেলেগকৈ বেলেগে আছে তো সেইটো ভালকে মনত ৰাখিবা যে কাৰ পজিশ্যনটো কত থাকে মাজত কোনটো থাকে আৰু শেষত কোনটো থাকে ঠিক আছে তো এইটো আমাৰ কুৱেশ্যন নম্বৰ ছিক্স আছিল তো ইয়াৰ আমাৰ সঠিক উত্তৰ কি হব অপশ্যন ডি আমার নেক্সট কুয়েশনটা হল কয়েশন নম্বর সেভেন ইন নিউলেন্ড অক্টিভস দ্য প্রপার্টিজ অফ হুইচ অফ দ্য এলিমেন্টস ৱেৰ ফাউন্ড টু বি সেম নিউলেন্ডর অষ্টকত তলর কোনকেইটা মৌলৰ ধর্ম একে হওয়া দেখা গৈছিল তো ইয়ার আমাৰ সঠিক উত্তর অপশন এ লিথিয়াম আৰু সোডিয়াম তো ইয়াৰ কি হয় নিউলেড অষ্টকত এই দুটা মৌলৰ কি হয় ধর্ম একে হওয়া দেখা গৈছিল ঠিকে আছে আমাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ এইট এটা পৰমাণুৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ল টু এইট ছেভেন তলৰ মৌলবোৰৰ কোনটোৰ সৈতে ইয়াৰ ৰাসায়নিক সাদৃশ্য থাকিব তো ইয়াৰ আমাৰ আগৰ এটা তেনেকুৱা কুৱেশ্যন পাইছিলোঁ য'ত আমাৰ শেষৰ যিটো আমাৰ ইলেক্ট্ৰন বা যাক যুঁজক ইলেক্ট্ৰন বুলি কোৱা হয় সেইটো আমি চাব লাগে ইয়াত যিহেতু ছেভেন আছে আৰু আমাৰ ফ্ল'ৰিন কি হয় ফ্ল'ৰিনৰ ইলেক্ট্ৰনীয় বিন্যাস যদি আমি লিখোঁ এইটো হ'ব টু ডট ছেভেন ত' ইয়াতো আমাৰ কি আছে সাতটা ইলেক্ট্ৰন আছে যুজক ইলেক্ট্ৰন ত' যিহেতু যুজক ইলেক্ট্ৰনবোৰ মিলিছে তো ইয়াৰ আমাৰ কি হ'ব ৰাসায়নিক ধৰ্মখিনি একেই হ'ব তো ইয়াৰ আমাৰ সঠিক উত্তৰ হ'ব ফ্লৰিন নাইন ঠিকে আছে আমাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ নাইন খাৰ ধাতুসমূহৰ বহিৰতম খোলাত থকা ইলেক্ট্ৰনৰ সংখ্যা হৈছে তো খাৰ ধাতুসমূহ যিহেতু আমাৰ গ্ৰুপ ওৱানত থাকে তো ইয়াৰ আমাৰ যিখিনি বেলেঞ্চ চেলত থকা ইলেক্ট্ৰন বা ইলে ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব এক ঠিক আছে ইয়াৰ আমার সঠিক উত্তর হব অপশ্যন ওৱান এক আমার নেক্সট কুৱেশ্যনটো হল উইচ অফ দ্য ফলোয়িং এলিমেন্টস ইজ নট মেটেলইড বা কোনটো ধাতুকল্প নহয় তো আমাৰ প্রথম তিনিটাই আমার যেটা উত্তর দিয়া আছে সেইকেইটা গোটেইকেইটা কি হয় ধাতুকল্প হয় কিন্তু আমার অপশ্যন ডি এইটো আমার কি হয় এটা ধাতু হয় অ্যালুমিনিয়াম তো এইটো আমার কি হব এটা ধাতুকল্প নহব ঠিক আছে আমার নেক্সট কুৱেশ্যনটো হল কুৱেশ্যন নাম্বার ইলেভেন উইচ ওৱান অফ দ্য ফলোয়িং ডাজ নট ইনক্ৰিজ ৱাইল্ড মুভিং ডাউন দ্য গ্ৰুপ অৱ দ্য পিৰিয়ডিক টেবল ত' কোনটো বস্তু কি নহয় ইনক্ৰিজ নহয় বা নাবাঢ়ে বৃদ্ধি নহয় যদি আমি পৰ্যবৃত্ত তালিকাৰ বৰ্গ এটাত তললৈ যদি গৈ থাকোঁ ঠিক আছে ত' সেইটো আমাৰ সঠিক উত্তৰ দেখোঁ অপশ্যন চি বা থ্ৰী বেলেঞ্চ ইলেক্ট্ৰনছ যুঁজক ইলেক্ট্ৰনৰ সংখ্যা ত' গ্ৰুপ এটাত কি নহয় যুঁজক ইলেক্ট্ৰনৰ সংখ্যা সলনি নহয় কাৰণ সেইটো একেই থাকে বাকী বস্তুবোৰ আমাৰ কি হয় ওপৰৰ পৰা তললৈ গৈ থাকিলে বৃদ্ধি হৈ গৈ থাকে যেনেকৈ এটমিক ৰেডিয়াছ বা পাৰমাণুক ব্যাসাৰ্ধও বাঢ়ি গৈ থাকে নাম্বাৰ অফ চেলছো বাঢ়ি গৈ থাকে পৰমাণুৰ কক্ষখিনিও মানে কি হৈ থাকে বাঢ়ি থাকে বা মেটেলিক কেৰেক্টাৰ ধাত বিয়োগণো বাঢ়ি থাকে আমাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ টুৱেলভ মেণ্ডেলিভৰ পৰ্যবৃত্ত তালিকা ব্যৱহাৰ কৰি নিৰ্ণয় কৰা এছ আই বা যিটো আমাৰ চিলিকন হয় মূলৰ অক্সাইডটোৰ সংকেত হ'ল তো আমাৰ মেন্ডেলিভর পর্যাবিত তালিকা তো যদি আমি সিলিকনটার পজিশনটা চাও আর সি গঠন করা অক্সাইডর যদি সূত্র তো ইয়ার আমার সঠিক উত্তর হব অপশন ফোর এস আই ও টু যেহেতু তাত কি লিখা আছিল আমার যে আমার মেন্ডেলিভর পর্যাবৃত্ত তালিকার সূত্র মতে আর ও টু হয় ঠিক আছে তো যেহেতু ইয়াত আরর জায়গাত আমি চিলিকনটা দিব গঠন হওয়া অক্সাইডর সংকেত কি হব এস আই ও টু ঠিক আছে আমার নেক্সট কুয়েশনটা হল কোয়েশন নাম্বার থার্টিন দ্য এলিমেণ্ট উইচ ৱাজ কল্ড একা বৰণ বাই মেণ্ডেলিভ ইজ মেণ্ডেলিভে একাবৰণ নাম দিয়া মৌলটো হ'ল ত' যিহেতু একাবৰণ বুলি মেণ্ডেলিভে স্কেণ্ডিয়াম নামৰ মৌলটোক দিছিল ইয়াৰ আমাৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ স্কেণ্ডিয়াম ঠিক আছে আমাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ ফৰ্টিন পৰ্যবৃত্ত তালিকাৰ প্ৰথম বৰ্গৰ মৌলসমূহৰ যুঁজক ইলেক্ট্ৰনৰ সংখ্যা হ'ব তো যিহেতু ইয়াত প্ৰথম বৰ্গ দিয়া আছে তো ইয়াত মানে যুঁজক ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব ওৱান তো ইয়াৰ উত্তৰ হ'ব অপশ্যন এই ঠিকে আছে ত' আমাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ ফিফটিন উইচ অফ দ্য ফলয়িং ইজ ইন দ্য কাৰেক্ট অৰ্ডাৰ অফ দ্য এটমিক ৰেডিয়াই অৱ দ্য এলিমেণ্ট অক্সিজেন ফ্ল'ৰিন এণ্ড নাইট্ৰজেন ত' যিহেতু আমি জানো যে অক্সিজেন ফ্ল'ৰিন বা নাইট্ৰজেনৰ যিটো আমাৰ পৰ্যবিত্ত তালিকাত যদি আমি চাওঁ তাত সিহঁত একেই পৰ্যায়ত পৰে আৰু প্ৰথমতে আমাৰ কি আহে নাইট্ৰজেন কাৰণ নাইট্ৰজেনৰ এটমিক নাম্বাৰ বা পাৰমাণৱিক সংখ্যা কিমান হয় সেভেন হয় তার আমার অক্সিজেন আর তারপিছ তো যেহেতু আমি জানো যে এটা পর্যায়ত কি হয় পারমাণবিক যে ব্যাসার্ধ থাকে সেইটা কমি গৈ থাকে আমি যদি বাও ফল সুফালই গতি করো তো ইত্যাদু আমার কি আছে প্ৰথমতে প্রথমতে নাইট্রজেন তার আকার কি হব ডাঙৰ হব তারপর হব অক্সিজেন আৰু তাত সবতো সর কি হব সাইজত ফ্লোরিনন তো আমার সাইড অপশন দিয়া আছে যে পারমাণবিক ব্যাসার্ধর বৰ্ধিত শুদ্ধ ক্রমটা কি হব তো শুদ্ধ ক্রমটা হব আটক সরু হব কি আমার ফ্লোরিন তারপর আবার আমার অক্সিজেন আর আটকা ডাঙৰ সাইজত কি হবো নাইট্রোজেন তো ইয়ার আমার সঠিক উত্তর হবো অপশান ডি ঠিক আছে সো এইটো ভালকে চাবা তোমালকে আর আমার নেক্সট কুয়েশনটা হল কয়েশন নাম্বাৰ সিক্সটিন মেচ দ্য ফলোয়িং কলম ওয়ান এন্ড কলম টু এন্ড রাইট এপ্রোপ্রিয়েট সিকুয়েন্স বা নিম্ন লিখিত মানে মিলাব লাগে এইটো আমি ঠিক আছে তো ইয়াত আমাৰ কি দিয়া আছে ট্ৰায়েট দিয়া আছে অক্টিভ এটমিক নাম্বাৰ এটমিক মাছ নাম্বাৰ মেণ্ডেলিভ মুজলে নিউ লেণ্ড ডবেৰী নাৰিভটো দিয়া আছে ত' এইটো মিলাব লাগে তো আমি এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ এতিয়া আহি আছে যে আমি মিলাব লাগে তাৰপিছত আমি তাৰ মানে অৰ্ডাৰটো চাব লাগে যে কাৰ লগত কোনটো মিলিছে আমাৰ চাৰিটা অপশ্যনো তলত দিয়া আছে তো প্ৰথমতে আমি চাই লওঁ যে এইটো শু শুদ্ধ উত্তৰটো কি হ'ব তো যদি আমি চাও ট্রায়েড ট্রায়েডর আমার ডবেরনার মিলিব অক্টেভ অক্টেভ মানে কার অক্টেভ আছে নিউলেন্ডর আছিল ঠিক আছে এটমিক নাম্বার মানে কোনে এটমিক নাম্বারর হিসাবত মানে তেওঁৰ পৰ্যায়বৃত্ত তালিকাটো বনাইছিল সেইটো হল আমাৰ মজলি ঠিক আছে আৰু এটমিক মাস নাম্বাৰ মানে পাৰমাণৱিক ভৰ সংখ্যাৰ ওপৰত বনাইছিল কোনে আমাৰ মেন ঠিক আছে তো কাৰ লগত মিলিছে যদি আমি লগত মিলিছে ডি লগত মিলিছে কি সি লগত কি আমাৰ আমার লগত মিলিছে বি লগত মিলিছে এ তো ইয়াৰ আমাৰ সঠিক উত্তর হব অপশন ডি ঠিক আছে আমার নেক্সট কুৱেশ্যনটো হল কুৱেশ্যন নম্বর সেভেন্টিন মৌল এটা বিদ্যুৎ ঋণাত্মক হোৱাৰ প্ৰৱণতা কমে আধুনিক পৰ্যায়বৃত্ত তালিকাৰ তো আধুনিক পর্যাবিত্ত তালিকাৰ যদি আমি চাওঁ যে আমি যদি পৰ্যায় এটাত বাওঁফালৰ পৰা সোঁফাললৈ যাওঁ বা ওপৰৰ পৰা তললৈ যাওঁ তেতিয়া আমাৰ কি হয় ঋণাত্মক যিটো বিদ্যুৎ ঋণাত্মক হোৱাৰ প্ৰৱণতা কমে নে নকমে তো সেই প্ৰশ্নটো ইয়াত আমাক সুধিছে যে ওপৰৰ পৰা তললৈ গ'লে কমে নে তলৰ পৰা ওপৰলৈ আহিলে নে বাওঁফালৰ পৰা সোঁফাললৈ গ'লে নে সোঁফালৰ পৰা বাওঁফাললৈ গ'লে তো ইয়াত আমাৰ চাৰিটা উক্তি দিয়া আছে আৰু চাৰিটাৰ ভিতৰত দুটা উত্তৰ আমি কি ল'ব লাগিব বাছি ল'ব লাগিব যে কোনটো শুদ্ধ দি আছে তো যিহেতু আমাৰ কি হয় যদি আমি পৰ্যায় এটাত সোঁফালৰ পৰা বাওঁফাললৈ যাওঁ তেতিয়া আমাৰ কি হয় বিদ্যুৎ ঋণাত্মক হোৱাৰ যিটো প্ৰৱণতা সেইটো আমাৰ কি আহে কমি আহে আৰু যদি বৰ্গ এটাত যদি আমি ওপৰৰ পৰা তললৈ যাওঁ তেতিয়াও কি হয় বিদ্যুৎ ঋণাত্মক হোৱাৰ প্ৰৱণতা কমি আহে তো এই দুটা উক্তি আমাৰ কি দি আছে সঠিক দি আছে তো যিহেতু আমাৰ অপশ্যন টু আৰু থ্ৰী কাৰেক্ট আনচাৰ হয় ত' তলত যদি আমি চাওঁ ইয়াৰ সঠিক উত্তৰ দিয়া আছে অপশ্যন বি য'ত টু আৰু থ্ৰীক কি দি আছে শুদ্ধ বিকল্প দি আছে তো ইয়াৰ আমাৰ সঠিক উত্তৰ হ'ব অপশ্যন বি টু আৰু থ্ৰী ছ' এইকেইটা আছিল আমাৰ চেপ্তাৰ ফাইভ মৌলৰ পৰ্যবিত্ত শ্ৰেণী বিভাজন চেপ্তাৰটোৰ পৰা আমাৰ ইম্পৰ্টেণ্ট এম চি কিউখিনি যিখিনি আমাৰ আহিব পাৰে আমাৰ আগন্তুক ছাইন্স এক্সামত ছ' তোমালোকে এই ভিডিঅ'টো ভালদৰে কমপ্লিটলি চাবা কাৰণ তোমালোকে এইটো চালে তোমাৰ ইম্পৰ্টেণ্ট যিখিনি কুৱেশ্যন ইয়াৰ পৰা আহিব পাৰে কমন পৰিব পাৰে ঠিক আছে আশা কৰোঁ তোমালোকৰ কাৰণে ভিডিঅ'টো হেল্পফুল আছিল যদি ভিডিঅ'টো ভাল লাগি থাকে ভিডিঅ'টোত লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগ পাম আৰু নতুন ভিডিঅ'ৰ সৈতে টিল দেন গুড বাই